মঙ্গলদৈত বিজু ফুকন ন্যাসৰ সাহায্য প্ৰদান। লকডাউনৰ পৰিপ্ৰেক্ষিতত সৰ্বত্তে ভাতমুঠিৰ বাবে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এই ক্ষেত্ৰত ক্ষতিগ্ৰস্ত হৈছে সাধাৰণ শ্ৰমিক শ্ৰেণীৰ লগতে ভ্ৰাম্যমান থিয়েটাৰৰ লগতে জড়িত বিভিন্ন কলা কুশলীসকল। ভ্ৰাম্যমান থিয়েটাৰসমূহ সম্প্ৰতি বন্ধ হৈ থকাৰ ফলত এই উদ্যোগটোৰ লগত জড়িত কলা কুশলীসকলৰ অৱস্থা পানীত হাঁহ নচৰা হৈছে। এনে সময়তে বিজু ফুকন ন্যাসে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ সিঁচৰিত হৈ থকা বিভিন্ন কলা কুশলীসকলৰ ওচৰত থিয় দিয়া পৰিলক্ষিত হৈছে। বিজু ফুকন ন্যাসৰ হৈ অভিনেতাগৰাকীৰ সহধৰ্মিনীৰ লগতে তেখেতৰ পুত্ৰ ৰাজ্যৰ বিশিষ্ট অভিনেতা যতীন বৰা, প্ৰস্তুতি পৰাশৰৰ লগতে কেইবাজনো নাট্যকৰ্মীক সংগ দিলে মঙ্গলদৈৰ বিশিষ্ট ব্যৱসায়ী ৰাজীৱ ডেকা আৰু কেইবাজনো বিশিষ্ট ব্যক্তিয়ে সাহায্য সামগ্ৰী বিতৰণ অনুষ্ঠানত বিশেষভাৱে উপস্থিত থাকে। মঙ্গলদৈ সমষ্টিৰ বিধায়ক গুৰুজ্যোতি দাস, ভ্ৰাম্যমান থিয়েটাৰ কেনেকৈ চলিব সেই কথাটোৰ আচলতে কিছুমান পৰ্যালোচনা আমাকো লাগিব, প্ৰযোজকসকলৰ লাগিব, আহ্বায়ক কমিটিসমূহৰ লাগিব, দৰ্শকৰ লাগিব, শিল্পীসকলৰ লাগিব। আৰু এই বছৰটো বিশেষকৈ ভ্ৰাম্যমান থিয়েটাৰ চলাই নিয়াৰ কথাটো হৈছে কি, ব্যৱসায়টো বহুত দূৰত। প্ৰথম কথাটো হৈছে কৰ্মসংস্থাপনখিনি যাতে হেৰাই নাযায়, যিখিনি পৰিয়াল ভ্ৰাম্যমানৰ লগত জড়িত হৈ আছে তেওঁলোকৰ যাতে জীৱন নিৰ্বাহৰ প্ৰক্ৰিয়াটো স্থবিৰ হৈ নাযায়, সেই স্থবিৰ হৈ নোযোৱাৰ খাতিৰতে ভ্ৰাম্যমান থিয়েটাৰ আমি চলাবলৈ বাধ্য। আৰু যিখিনি নিয়ম নীতি চৰকাৰে আমাক দিব, গাইডলাইন অতি সোনকালে দিব বুলি আমি আশা কৰিছোঁ, সেই গাইডলাইনখিনি আগত ৰাখি ছ'চিয়েল ডিষ্টেন্সিং হওক, চেনিটাইজেশ্যন হওক, মাস্ক পৰিধান হওক, সেইখিনি কথা আগত ৰাখি পেলাই আমি কমিটিখিনি হওক, প্ৰযোজকসকল হওক, শিল্পীসকল হওক, সকলোৰে মিলিত এটা আলোচনাৰ মৰ্মে থিয়েটাৰসমূহ যাতে এই মানুহখিনি সংস্থাপনৰ কাৰণে আমি চলাই যাব পাৰোঁ সেইটোৱে আমি চেষ্টা কৰিম। এইবছৰ কণ্টিনিউ হৈ থাকিবলৈ, কাৰণ ইয়াতে যিহেতু যিমানখিনি আৰু একদম থলুৱা অসমীয়া মানুহখিনি জড়িত হৈ আছে যথেষ্ট কম্প্ৰমাইজ, মই যোৱা বছৰে কম্প্ৰমাইজ কৰিবলগীয়া হৈছে, কাৰণ যেতিয়া কা আন্দোলনৰ সময়ত যথেষ্ট পৰিমাণৰ ক্ষয় ক্ষতি হৈছিলে, তাৰ পাছত কৰোণা ভাইৰাছৰ কাৰণে আমি প্ৰায় এমাহৰ আগতে থিয়েটাৰ বন্ধ কৰিবলগীয়া হ'ল। তাৰ পাছতো কিন্তু আবাহন থিয়েটাৰৰ যিটো স্বকীয় এটা সুনাম আছে, যে আমি যিমানখিনি পাৰোঁ মোৰ নিজৰ ক্ষতি কৰি হ'লেও মই মোৰ অন্তত শিল্পী কলা কুশলীখিনিক তেওঁলোকৰ প্ৰাপ্য ধনখিনি সম্পূৰ্ণৰূপে আদায় দিছোঁ, সসন্মানেৰে আদায় দিছোঁ, 100% আদায় দিছোঁ তেওঁলোকক। আৰু এতিয়া এই বছৰৰ কথাটো হৈছে কি, মই এইকাৰণে কৈছোঁ পৰ্যালোচনাৰ প্ৰয়োজন হ'ব, যদিহে ছ'চিয়েল ডিষ্টেন্সিঙৰ কথাটো আহে, যিমান আমাক দৰ্শক আহে নাটক চাবলৈ, যদি আমি কম সংখ্যক দৰ্শক আমি বহুৱাবলগীয়া হয় তেতিয়া আমাৰ সেই পাৰ্নেটৰ কথা আহিব, শিল্পীসকলৰ মাননীৰ কথা আহিব। এতিয়া মই বাৰে বাৰে কৈছোঁ যে ব্যৱসায়টো পিছৰ কথা, প্ৰযোজকে কিবা এটা পাব নাপায়, কাৰণ সকলোতো তেনেকৈ চলি থাকে। আজি মই এখন থিয়েটাৰ যদি চলাই থাকোঁ, গতিকে কিবা এটা প্ৰাপ্য ময়ো পাব লাগিব, এজন প্ৰযোজকেও পাব লাগিব, কিন্তু সেই কথাটো আমি এতিয়া পিছত ৰাখিছোঁ। প্ৰথম কথাটো হৈছে কি, এই মানুহখিনিৰ সংস্থাপনৰ স্বাৰ্থত যিকোনো প্ৰকাৰে থিয়েটাৰসমূহ চলি থকাটো আমাৰ কাৰণে কাম্য। এতিয়া আমি বিজু ফুকন ন্যাসৰ হৈ মই জড়িত হৈ আছোঁ, মোৰ পত্নী জড়িত হৈ আছে, প্ৰস্তুতি পৰাশৰ, বিজু ফুকনৰ পত্নী ৰাজশ্ৰী ফুকন, বিজু ফুকনৰ সন্তান অংশুমান ফুকন আৰু ছোৱালী সংগমিতা ফুকন আৰু সঞ্জীৱ নাৰায়ণ CMD প্ৰাগ চেনেলৰ সকলো আমি মিলি আমি অসমৰ ছবিৰ লগত জড়িত কলা কুশলীসকলেই হওক বা ভ্ৰাম্যমান থিয়েটাৰ লগত জড়িত কলা কুশলীসকলক আমি সামান্য হ'লেও খাদ্য সামগ্ৰী এটা আগবঢ়াইছোঁ। আমি এইটো যোৱা 9 এপ্ৰিলৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ গুৱাহাটীত, আমি ছবিৰ লগত জড়িত কলা কুশলীসকলক আমি খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ প্ৰায় 150, আৰু আমি এই মাহৰ প্ৰথম ভাগতে আমি কৰিছোঁ পাঠশালাত আমি আৰম্ভ কৰিছোঁ। প্ৰায় চলচ্চিত্ৰ ভ্ৰাম্যমান থিয়েটাৰৰ লগত জড়িত কলা কুশলীসকলক প্ৰায় 150 কলা কুশলীক আমি যিবিলাক নিধি মানে আমাৰ কলা কুশলী আছে তেওঁলোকক আমি সামান্য এটা খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। আৰু আমাৰ প্ৰচেষ্টাটো হৈছে কি, বিজু ফুকন ন্যাসৰ তৰফৰ পৰা অসমৰ প্ৰায় 500 কলা কুশলী ভ্ৰাম্যমান থিয়েটাৰৰ লগত জড়িত, তেওঁলোকক আমি চেম্বাৰ্ছ অফ কমাৰ্চৰ জৰিয়তে হওক, আমি তেওঁলোকক পাৰ্চনেলি নহ'লেও চেম্বাৰ্ছ অফ কমাৰ্চৰ থ্ৰুদি তেওঁলোকক আমি এই খাদ্য সামগ্ৰীসমূহ আমি বিতৰণ কৰিম। আমি যোৱা 9 এপ্ৰিলৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ, 9 এপ্ৰিলত গুৱাহাটীত আমি ছবিৰ লগত জড়িত কলা কুশলীসকলক বা মেকআপ আৰ্টিষ্ট বা অভিনেতা অভিনেত্ৰীক আমি বিজু ফুকন ন্যাসৰ তৰফৰ পৰা আমি খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। এই প্ৰচেষ্টাটো আমি অব্যাহত থাকিব যেতিয়ালৈকে আমি পাৰোঁ। আমি প্ৰায় এতিয়া ভ্ৰাম্যমান থিয়েটাৰৰ লগত জড়িত প্ৰায় 350 মানুহক দিয়া হৈছে, আৰু এতিয়া আমি টোটেল ভ্ৰাম্যমান আৰু আমি আপাৰ আসাম হওক, আপাৰ আসামৰ বিভিন্ন জেগাত আমি চেম্বাৰ্ছ অফ কমাৰ্চৰ থ্ৰুদি তেওঁলোকক আমি বিতৰণ কৰিম খাদ্য সামগ্ৰী। আচলতে চাওক, এতিয়া চৰকাৰে লাহে লাহে এটা এটা যিটো লকডাউন শেষ হৈ পেলাই এতিয়া আনলক ফেজ 1, ফেজ 2, ফেজ 3 হৈছে, তেওঁলোকে যিহেতু এটা সামাজিক তেওঁলোকৰ কিছুমান ধৰক চৰকাৰী নিয়ম নিৰ্দেশনা যিখিনি আছে সেইখিনি পালন কৰি মোৰ বিশ্বাস এই চৰকাৰখনৰ ওপৰত তেওঁলোকে শিল্পী কলা কৌশলীক যথেষ্ট শ্ৰদ্ধা কৰে, আৰু ভ্ৰাম্যমান থিয়েটাৰ অতি সোনকালে যিটো সামাজিক দূৰত্বটো
বজায় রাখি কিছু আমি নীতি নিয়ম আমি আমার থিয়েটার কর্তৃপক্ষ সেইখানে নিয়ম মানি মই ভাবো খুলিব যে দিব সেইটো মোৰ বিচাৰ।